কালি ৰাতি 8টামান বজাত, 8:30মান বজাত আমি বিশেষ সূত্ৰে গম পালোঁ যে গাড়ীখন মানে অৰুণাচল শদিয়া ফালৰ পৰা কোনো টিপি নোহোৱাকৈ এইফালত অহাৰ কথা গম পাই আমি আমাৰ ষ্টাফটো লৈ নিয়াৰ তিলৈ ডিপুৰ ওচৰত আমি তাত তহলদাৰি কৰিবলৈ যাওঁ। তহল কৰি যাওঁতে অকণমান 10 মিনিটমান ৰখাৰ পাছত গাড়ীখন অহাৰ সংকেতটো পালোঁ। গাড়ীখন অহাৰ মানে আমি চাব যাওঁতে ড্ৰাইভাৰখন আমাক দেখি ফটককৈ ড্ৰাইভাৰটো পলাই গ'ল আৰু। ড্ৰাইভাৰটো পলাই যোৱাৰ পাছত ড্ৰাইভাৰে ভয়ত চাবি গোটেই যিমান আছে এৰি থৈ গ'ল। তাৰপাছত আমি লগে লগ চেকিং কৰিলোঁ, আনিলোঁ, ৰখিলোঁ, ভাবিলোঁ কোনোবা কিবা আহে বুলি। তাৰপাছত আমি বেলেগ হায়াৰ ড্ৰাইভাৰ এজন লৈ আনি গাড়ীখন আমাৰ জিমালৈ লৈ অনা হ'ল।